নামঘৰলৈ বুলি ওলাই আহিলো এতিয়া। এজন আমাৰ ডিম্পি, ইয়াৰ মামা, এইপিনে আমি দুজনী। বৰষুণৰ বতৰ, কিবা কিবি লৈ লওঁ দোকানখনতে, মাকে পঠিয়াই দিছোঁ। কি খোৱা দেহা কৈ দিয়া আকৌ, কি খোৱা তুমি? চকলেট, চকলেট, চকলেট খাই বোলে। কি ল'লে, কি ল'লে? কৃষ্ণ, সেয়া চেয়া কৰি আহিলো এতিয়া। এটা আইতাগৰাকী বহি আছে, নাম ঘোলাইছিলে নাই এটা? এতিয়া নামঘৰ পৰা আহিয়ে আলু, মটৰ, পনীৰ, এনেকৈ মটৰ বনাম বুলি ভাবিলোঁ। এয়া আলু লৈ লৈছোঁ কেইডোখৰমান, পনীৰ চাইজত কাটি লৈ লৈছোঁ। এইপিনে লৈ লৈছোঁ মটৰমাহ, মটৰমাহ এভা এবাটিতকৈ এবাটি নাই লোৱা, আধা বাটিমান লৈ লৈছোঁ। সেইপিনে লৈছোঁ পনীৰ, আলু চাইজতে পনীৰখিনি কটা আছে। তাৰপিছত এইপিনে লৈ লৈছোঁ জলকীয়া, কেঁচা জলকীয়া কেইটামান, এয়া জিৰা গুড়ি অকণমান, এয়া হালধি, এয়া জলকীয়া গুড়া, এইপিনে অকণমান মিট মচলা লৈ লৈছোঁ, এয়া নিমখ, ৰঙা পিঁয়াজখিনি এনেকৈ হেৰি কৰি লৈছোঁ। তাৰপৰা আকৌ মান ধনিয়া, এয়া নহৰু আদা দুটা লৈ লৈছোঁ। ইমানেই আজি, ইমানেই লৈ লৈছোঁ। পনীৰকেইডোখৰ মই বেছি ভাজি লওঁ, অকণমান ৰঙচুৱা ৰঙচুৱাকৈ ভাজি লৈছোঁ, পিছত নহ'লে ভাঙি যাব যিহেতু, সেইটো কাৰণে অকণমান অকণ ভাজি ল'লোঁ। এয়া বেছি নাভাজোঁ, ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। ৰঙচুৱা হৈছে আৰু, এতিয়া পনীৰকেইডোখৰ হোৱাৰ পিছতে কাঢ়ি ল'ম। এতিয়া কাঢ়ি লোৱাৰ পাছতে মই একেখিনি তেলতে ভাজি ল'ম আলুকেইডোখৰ। একেখিনি তেলতে ভাজি লৈছোঁ আলুকেইডোখৰ, আলুখিনিও বেছি নাভাজোঁ, অলপ অলপ সিজোৱাকৈ ভাজি ল'ম, ৰঙা ৰঙা হোৱাকৈ হৈছে আৰু। হালধি অকণমান দি লৈছোঁ ৰংটো আহিবৰ কাৰণে, নিমখ এতিয়া নিদিওঁ, পাছতে নিমখ ব্যৱহাৰ কৰিম। এতিয়া মই আলুকেইডোখৰ এয়া ৰঙা ৰঙা হোৱালৈকে ভাজি ল'লোঁ, কাঢ়ি ল'ব লাগিব এতিয়া। এতিয়া মই আকৌ বেলেগ এখন কেৰাহী পাতি আৰু এতিয়া তেলখিনি দি লৈছোঁ। ইয়াতে মই ৰঙা পিঁয়াজখিনি গুড়িকৈ পিচি লোৱা ৰঙা পিঁয়াজখিনি ভাজি ল'ম। অকণমান টাইম ৰঙা পিঁয়াজখিনি ভাজি লোৱাৰ পাছতে ইয়াত নিমখ দি ল'লোঁ। ইয়াতে মই সোৱাদ অনুসৰি নিমখ দি লৈছোঁ, তাৰপিছত দিম হালধি গুড়া অকণমান দি লৈছোঁ। এয়া অকণমান এনেই অকণমান দিছোঁ, জিৰা গুড়া অকণমান দি লৈছোঁ। ইয়াতে মই আলুখিনি দি লোৱাৰ পিছতে মটৰকেইটা দি ল'লোঁ। মটৰখিনি অকণমান টাইম ভাজি ল'ব লাগিব, মটৰখিনি আলুখিনিয়ে ভাজি লোৱাৰ পাছতে পানী অকণমান দি ল'ম। ভাজি লোৱাৰ পাছত তাৰপিছত দিব লাগিব পনীৰখিনি দিব লাগিব, পানী হোৱা পানী দি লোৱাৰ পাছতহে পনীৰ দিম। আৰু এয়া এতিয়া পানী অকণমান দি লৈছোঁ, পানীখিনি বেছি গৰম কৰিও নাই লোৱা, অলপমান কুহুমীয়া গৰম পানী কৰি লৈছোঁ অকণমান অকণ। বেছি গৰম কৰিলেও
টেষ্টি টো বৰকে নাহে, এইটো কাৰণে অকমান কুহুমীয়া গৰম কৰি লৈছোঁ। তে লাই লোৱা পাছতে অকমান টাইম ঢাক মাৰি থৈ দিব লাগিব। এতিয়া অকমান টাইম ঢাক মাৰি দিম। আকৌ এবাৰ চাই ল'ম মই, বুক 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 উতল আহি আছে। এতিয়া ইয়াত দি ল'ম, এতিয়া মই ফ্ৰাই কৰি লোৱা পনীৰকেইডোখৰ দি ল'ম ইয়াতে। এতিয়া দি ল'ম মই জলকীয়া, জলকীয়া বেছি নিদিওঁ, তিনিটা চাৰিটামান দি লৈছোঁ জলকীয়া। ইয়াৰ সলনি মই শুকান জলকীয়াও দিব পাৰোঁ, কিন্তু দিয়া নাই, এই কেঁচা জলকীয়াকে দি লৈছোঁ। কেঁচা জলকীয়া দিলে মই বেছি খাই ভাল পাওঁ। তাৰপিছত দি ল'ম জালুকৰ গুড়া, অকণমান দি লৈছোঁ, বেছি নাই দিয়া, তাকোকে দিছোঁ। এতিয়া মই অকণমান ঢাক মাৰি থৈ দিম, তাৰপিছত এতিয়া একেবাৰে শেষত দি লৈছোঁ মান ধনিয়া, দুখিলামান দি লৈছোঁ কাটি। এতিয়া আকৌ লৈ লৈছোঁ বেঙেনা ফ্ৰাই কৰিবলৈ। বেঙেনাখিনি মই দুডোখৰ কৰি লৈছোঁ। এইটো কি বেঙেনা কয় জানো, নামটো বৰকৈ নাজানো। এয়া দুডোখৰ কৰি লৈছোঁ। ইয়াতে মই নিমখ আৰু হালধি একেলগতে সানি লৈছোঁ, মিনিট কৰি লৈছোঁ। ৰেডি হৈ গ'ল, এয়া দেহাৰ কাৰণে এক্সট্ৰাকে বনাইছোঁ। এয়া বেঙেনা ফ্ৰাই আৰু এয়া পনীৰ, আলু, মটৰ। আপোনালোকে এইদৰে খাই চাওকচোন কেনেকুৱা টেষ্টি হয়। এতিয়া এইপিনে মই বাঢ়ি লৈছোঁ জিয়া ৰাইচ, বাচমতি চাউলৰ জিয়া ৰাইচ বনাইছিলোঁ মই, বাঢ়ি ল'লোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি থবলৈ নেপাহৰিব। আন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আকৌ আহিম।